মৰিগাঁওত এটা ঘটনা সংঘটিত হৈছে এটা হিহৰণকাৰী ঘটনা এগৰাকী যুৱতী যুৱতী গৰাকীয়ে তেওঁ মহাবিদ্যালয় আহি থকাৰ সময়ছোৱাতে এই ঘটনাটো সংঘটিত হৈছে তেওঁ ই-ৰিক্সাত আহি আছিল ই-ৰিক্সাত আহি থকাৰ সময়তে তেওঁক অন্য এটা পথৰে ৰিক্সাখনে লৈ যায় আৰু যিহেতু লগত সহযাত্ৰী আছিল দুগৰাকী যুৱক গতিকে যুৱক দুজনক তেওঁ চিনি নাপায় কিন্তু যুৱক দুজনৰ এজনে তেওঁৰ মুখত খোপা মাৰে আৰু এজনে খোপা মাৰি ধৰাৰ লগতে আনজনে তেওঁক চুৰিৰে আঘাত কৰে তেওঁৰ লগত মই কথাখিনি পাতিছোঁ তেওঁ কলেজলৈ আহি আছে ড্ৰাইভাৰজনকো চিনি নাপায় তেওঁক মানে দুজন ল'ৰাই বোলে এটা দলবাৰীৰ ফালে তেওঁ ভুল ৰাস্তাত লৈ গৈছে তেওঁ চিঞৰ বাখৰ কৰিছে কিন্তু ড্ৰাইভাৰজনে ৰখা নাই তেওঁ ডিঙিৰ ওচৰত চুৰিৰে ওপৰজোপৰি আঘাত কৰা হয় সৌভাগ্যক্ৰমে যুৱতীগৰাকীক ৰক্ষা পৰিছে যুৱতীগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে চিকিৎসাধীন অৱস্থাত আছে হয়তো তেওঁক যেতিয়া সোধাও হৈছিলে তেতিয়া তেওঁ কৈছিল যে তেওঁ কাকো চিনি নাপায় সোমাই লৈ গৈ কিনে হেৰি কৰিছে মছজিদটো পাৰ হৈ গৈছে সেইখিনিলৈ গম পাইছোঁ আৰু মই তাৰপিছত মই দাদা হেৰি ড্ৰাইভাৰজনক সুধিছোঁ দাদা আপুনি ইমান দূৰলৈ আহিছে আৰু ক'লৈ গৈ আছে ন তাৰপিছত দাদাজনে একো মাতি অনাৰ পিছত ল'ৰা দুজনে মোৰ মুখত টিপা মাৰি ধৰিছে আৰু কিবা হানিছে মোক মই গম পোৱা নাই হয়তো তেওঁ আৰু অলপ সুস্থ হোৱাৰ পিছত সমগ্ৰ ঘটনাটো বৰ্ণনা কৰিব পাৰিব কিন্তু যিয়ে নহওক এতিয়া নিৰাপত্তাহীনতাত ভুগিছে সেই পৰিয়ালটোৱে আৰু সেই স্থানৰ লোকসকলে কাৰণ এনেধৰণে কলেজীয়া ছাত্ৰীক যদি টাৰ্গেট কৰি লয় কোনো লোকে গতিকে উপায়বিহীন হৈ পৰিব তেওঁ একো নাজানে তেওঁ আহি আছে তেওঁৰ কাৰণ একো নাজানে কাকো চিনি নাপায় ল'ৰা দুজনো চিনি নাপায় টুমটুম ড্ৰাইভাৰজনো চিনি নাপায় তেনে ক্ষেত্ৰত এই যি দুই দুৰ্বৃত্ত যি সেই ই ৰিক্সাখনত আছিল লগতে ই ৰিক্সা চালকজন এই তিনিওকে কিন্তু আৰক্ষীয়ে এতিয়ালৈকে কৰায়ত্ব কৰিবলৈ সক্ষম নাই হোৱা তদন্ত আৰম্ভ কৰিছে আৰু তাৰ উপৰি সকলোৱে বিচাৰিছে যাতে খুব কম সময়ৰ ভিতৰত আৰক্ষীয়ে এই তিনিও দুৰ্বৃত্তকে কৰায়ত্ব কৰিবলৈ সক্ষম হয় আৰু গোটেই সমগ্ৰ কথাখিনি যাতে পোহৰলৈ আহে প্ৰকৃততে হৈছিল কি নে অসৎ প্ৰবৃত্তিৰে বা অসৎ চৰিতাৰ্থ পূৰ কৰিবৰ বাবে যুৱতীগৰাকীক হয়তো অপহৰণ কৰিবলৈ চেষ্টা কৰিছিল নেকি এনেকুৱা ধৰণৰ হয়তো বহুত প্ৰশ্ন থাকিব গতিকে সেয়া তদন্তৰ অন্তত জানিব পৰা যাব কিন্তু বৰ্তমান যুৱতীগৰাকী সুৰক্ষিত আৰু তেওঁ সুস্থ হৈ আছে সংকটমুক্ত বুলি জানিব পৰা গৈছে মৰিগাঁৱৰ ঘটনা এয়া কিন্তু কথা হৈছে এতিয়া অভিভাৱকসকলে ভয় খাইছে যে এনেধৰণে অকলে তেওঁলোকৰ সন্তানক তেওঁলোকৰ ল'ৰা ছোৱালীক কেনেকৈ স্কুল কলেজলৈ পঠিয়াব মৰিগাঁৱত এটা ঘটনা সংঘটিত হৈছে এটা শিহৰণকাৰী ঘটনা এগৰাকী যুৱতী যুৱতীগৰাকীয়ে তেওঁ মহাবিদ্যালয়লৈ আহি থকাৰ সময়ছোৱাতে এই ঘটনাটো সংঘটিত হৈছে তেওঁ ই ৰিক্সাত আহি আছিল ই ৰিক্সাত আহি থকাৰ সময়তে তেওঁক অন্য এটা পথেৰে ৰিক্সাখনে লৈ যায় আৰু যিহেতু লগত সহযাত্ৰী আছিল দুগৰাকী যুৱক গতিকে যুৱক দুজনক তেওঁ চিনি নাপায় কিন্তু যুৱক দুজনৰ এজনে তেওঁৰ মুখত খোপা মাৰে আৰু এজনে খোপা মাৰি ধৰাৰ লগতে আনজনে তেওঁক চুৰিৰে আঘাত কৰে তেওঁৰ লগত মই কথাখিনি পাতিছোঁ তেওঁ কলেজলৈ আহি আছে ড্ৰাইভাৰজনকো চিনি নাপায় তেওঁক মানে দুজন ল'ৰাই বোলে এটা দলবাৰীৰ ফালে তেওঁ ভুল ৰাস্তাত লৈ গৈছে তেওঁ চিঞৰ বাখৰ কৰিছে কিন্তু ড্ৰাইভাৰজনে ৰখা নাই তেওঁ ডিঙিৰ ওচৰত চুৰিৰে ওপৰজোপৰি আঘাত কৰা হয় সৌভাগ্যক্ৰমে যুৱতীগৰাকীক ৰক্ষা পৰিছে যুৱতীগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে চিকিৎসাধীন অৱস্থাত আছে হয়তো তেওঁক যেতিয়া সোধাও হৈছিলে তেতিয়া তেওঁ কৈছিল যে তেওঁ কাকো চিনি নাপায় সোমাই লৈ গৈ কিনে হেৰি কৰিছে মছজিদটো পাৰ হৈ গৈছে সেইখিনিলৈ গম পাইছোঁ আৰু মই তাৰপিছত মই দাদা হেৰি ড্ৰাইভাৰজনক সুধিছোঁ দাদা আপুনি ইমান দূৰলৈ আহিছে আৰু ক'লৈ গৈ আছে ন তাৰপিছত দাদাজনে একো মাতি অনাৰ পিছত ল'ৰা দুজনে মোৰ মুখত টিপা মাৰি ধৰিছে আৰু কিবা হানিছে মোক মই গম পোৱা নাই হয়তো তেওঁ আৰু অলপ সুস্থ হোৱাৰ পিছত সমগ্ৰ ঘটনাটো বৰ্ণনা কৰিব পাৰিব কিন্তু যিয়ে নহওক এতিয়া নিৰাপত্তাহীনতাত ভুগিছে সেই পৰিয়ালটোৱে আৰু সেই স্থানৰ লোকসকলে কাৰণ এনেধৰণে কলেজীয়া ছাত্ৰীক যদি টাৰ্গেট কৰি লয় কোনো লোকে গতিকে উপায়বিহীন হৈ পৰিব তেওঁ একো নাজানে তেওঁ আহি আছে তেওঁৰ কাৰণ একো নাজানে কাকো চিনি নাপায় ল'ৰা দুজনো চিনি নাপায় টুমটুম ড্ৰাইভাৰজনো চিনি নাপায় তেনে ক্ষেত্ৰত এই যি দুই দুৰ্বৃত্ত যি সেই ই ৰিক্সাখনত আছিল লগতে ই ৰিক্সা চালকজন এই তিনিওকে কিন্তু আৰক্ষীয়ে এতিয়ালৈকে কৰায়ত্ব কৰিবলৈ সক্ষম নাই হোৱা তদন্ত আৰম্ভ কৰিছে আৰু তাৰ উপৰি সকলোৱে বিচাৰিছে যাতে খুব কম সময়ৰ ভিতৰত আৰক্ষীয়ে এই তিনিও দুৰ্বৃত্তকে কৰায়ত্ব কৰিবলৈ সক্ষম হয় আৰু গোটেই সমগ্ৰ কথাখিনি যাতে পোহৰলৈ আহে প্ৰকৃততে হৈছিল কি নে অসৎ প্ৰবৃত্তিৰে বা অসৎ চৰিতাৰ্থ পূৰ কৰিবৰ বাবে যুৱতীগৰাকীক হয়তো অপহৰণ কৰিবলৈ চেষ্টা কৰিছিল নেকি এনেকুৱা ধৰণৰ হয়তো বহুত প্ৰশ্ন থাকিব গতিকে সেয়া তদন্তৰ অন্তত জানিব পৰা যাব কিন্তু বৰ্তমান যুৱতীগৰাকী সুৰক্ষিত আৰু তেওঁ সুস্থ হৈ আছে সংকটমুক্ত বুলি জানিব পৰা গৈছে মৰিগাঁৱৰ ঘটনা এয়া কিন্তু কথা হৈছে এতিয়া অভিভাৱকসকলে ভয় খাইছে যে এনেধৰণে অকলে তেওঁলোকৰ সন্তানক তেওঁলোকৰ ল'ৰা ছোৱালীক কেনেকৈ স্কুল কলেজলৈ পঠিয়াব